ডিগবৈ নাৰ্ছিং এডমিশ্যনৰ কথা ইতিমধ্যে মই যোৱাকালি এটা ভিডিঅ' দিছিলোঁ। সেই ভিডিঅ'টো যিসকলে চাইছা তেওঁলোকে অনলাইন ষ্টেপ বাই ষ্টেপ ভিডিঅ' কেনেকৈ এপ্লাই কৰিব লাগে তাৰ ভিডিঅ' ইয়াতে দেখাই দিম। চ' ভিডিঅ'টো চাই থাকিবা আৰু সকলোবিলাক জানিবলৈ আগৰ যিটো ভিডিঅ' সেইটো চাই ল'ব পাৰিবা। ইয়াত মই বেছিকৈ নকওঁ বাৰু অনলাইন এপ্লাই কেনেকৈ কৰিব লাগিব। চ' ডেছক্ৰিপশ্যন যিটো লিংক দিয়া আছে তাত তোমালোকে যদি যোৱা তাত পাবা আৰু তোমালোকৰ ইয়াত কি আহিব সেইখিনি বাৰু মই বেলেগ এটা ভিডিঅ'ত বুজাই দিম যে চিলেবাছ কি হয় বা এক্সাম পেটাৰ্ণ কি হ'ব সকলোবিলাক বুজাই দিম। কিন্তু অনলাইন এপ্লাই কৰিবলৈ যিটো অনলাইন এপ্লাই বুলি আছে ক্লিক হিয়াৰ, চ' তাত ক্লিক কৰিবা আৰু তাত ক্লিক কৰা মাত্ৰকে তোমালোকৰ আগত অন্য এটা যিটো পৰ্টেল খোল খাই যাব। চ' মই তোমালোকক দেখাই দিছোঁ। ইয়াত কৈছে যে এপ্লিকেশ্যন ফৰ GNM এণ্ড B.Sc নাৰ্ছিং এডভাৰটাইজমেণ্ট নাম্বাৰ CHR 202121। চ' ইয়াত সকলোবিলাক দি থোৱা আছে। ইয়াত তোমালোকৰ নিজৰ ইমেইল আইডিটো ওলাব বাৰু। ইয়াত এই ছাইটটো তোমালোকে পৰাপক্ষত নিজৰ মোবাইলত যদি কৰিব বিচৰা তেন্তে ডেস্কটপ ছাইট কৰি ল'বা আৰু ডেস্কটপ ছাইট যেতিয়া কৰি ল'বা চ' প্ৰথম তাত ইমেইল আইডি তোমালোকৰ যিটো ইমেইল আইডি আছে চ' ইমেইল আইডিটো দিবা প্লাছ এইটো যিটো পোষ্ট কি কৰিবা তোমালোকে B.Sc নাৰ্ছিং কৰিবা নে GNM নাৰ্ছিং। যদি B.Sc নাৰ্ছিং প্লাছ কেণ্ডিডেট নেম দিবা, তোমালোকৰ ডেট অফ বাৰ্থ দিবা, চুজ কৰিবা ফিমেল অনলি হয় সেইটো। মেৰিটেল ষ্টেটাছটো যদি তোমালোকে চোৱা মেৰিড আনমেৰিড, চ' দুটা অপশ্যন আছে। কোনসকলে মেৰিডত পাৰিব কোনসকলে আনমেৰিডত পাৰিব সেইটো দি থোৱা আছে। চ' তোমালোকে যিহেতু মেক্সিমাম আনমেৰিডেই আছে চ' প্লাছ তোমালোকে ফাদাৰ্ছ নেম মাদাৰ্ছ নেম দিলা। নেক্সট তোমালোকৰ আছে কোৱালিফিকেশ্যনটো তোমালোকৰ কি হয় সেইটো দিলা প্লাছ পাৰ্চেণ্টেজ। তাৰপৰা যিটো কেটেগৰীটো হয় তোমালোকে কি হয় OBC SC ST কি হয়, যদি OBC NCL হয় NCL প্লাছ কণ্টেক্ট এড্ৰেছ তোমালোকৰ যিটো প্ৰেজেণ্ট এড্ৰেছ হয় সেইটো দিবা, ভিলেজ ষ্টেট ডিষ্ট্ৰিক্ট পুলিচ ষ্টেচন পোষ্ট অফিচ পিনক'ড নেক্সট দি পিনি ছাবমিট কৰিবা। চ' তেনেকৈ তোমালোকে আবেদন কৰিব পাৰিবা। আৰু এইটোৱে আছিলে ইয়াৰ পাছৰ ষ্টেপ কি হ'ব সেইটো মই তোমালোকক নেক্সট ভিডিঅ'ত বুজাই দিবলৈ চেষ্টা কৰিম। ইমানেই আছিলে। ধন্যবাদ। ভিডিঅ'টো ভাল পালে লাইক কৰিবা শ্বেয়াৰ কৰিবা। ধন্যবাদ।